বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰা বকু চহৰত বকু গাঁও ইয়াত উপস্থিত হৈছোঁ। হৈ পেলাই এটা কথাই কওঁ যে বকুত ঠাইখন মোৰ কাৰণে অত্যন্ত প্ৰিয় আৰু ৰাভা ছাত্ৰ সন্থা কামৰূপ ৰাভা ছাত্ৰ সন্থা আৰু বকু ৰাভা ছাত্ৰ সন্থা আয়োজন কৰা বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানক নিজকে অংশগ্ৰহণ কৰিব পৰা সঁচাই ভাল লাগিছে। সঁচাই সুন্দৰ দেখিছোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ শোভাযাত্ৰাত হাজাৰ হাজাৰ মানুহে ইয়াত অংশগ্ৰহণ কৰিছে সঁচাই, আৰু অভিনেতা হিচাপে সঁচাই গৌৰৱ অনুভৱ কৰিছোঁ। ভাল আমি কামনা করছি আহি থাকা দিন রাভা ছাত্র সন্থার